ইমান সুবিধাবাদী হ'লে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা ক'ব পাৰে মুখেদি ওলাব পাৰে এবাৰ নিজক সোধক পঁচিছ বছৰ ধৰি কংগ্ৰেছত আছে তাৰপাছত এতিয়া আপুনি সেই প্ৰশ্ন আমাক কৰে কত গৈছিল আপুনি পঁচিছ বছৰত থাকোতে বৰপেটাত ধুবুৰীত গোৱালপাৰাত এই একেই টেটু একেই মুখ একেই জিভা একেই দাঁতৰে আপুনি কোনবিলাক কথা কৈছিল এবাৰ নিজক সোধক আৰু আজি তাৰ পিছত অধিক বিজেপি হ'বলৈ গৈ অধিক আৰ এছ এছ হ'বলৈ গৈ আৰু নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ ভিত্ত হ'বলৈ গৈ এইবিলাক বলিয়ালি কথা দলীয় কৰ্মীৰ আগত ক'বলৈ আহে লাজ নালাগে আপোনাক আবুল তাবুল বকি সকলো সময়তে সকলো মানুহক মূৰ্খ সজাবলৈ চেষ্টা নকৰিব নেভাবিব যে সকলো মানুহ আপোনাৰ নিচিনা ধন্ধৰ আৰু চালা ভুল কথা বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহেই কি বাংলাদেশী মই আপোনাক প্ৰত্যাহ্বান জনাইছোঁ বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী বুলি আপুনি প্ৰমাণ কৰক আৰু মই কৈছোঁ বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী নহয় আপুনি প্ৰমাণ কৰক কাইলৈ মই আপোনাৰ ভৰিত ধৰি সেৱা কৰিমগৈ এই মুখ্য সম্পাদক পদ মই এৰি দিম ইয়াৰ আগতে আমি দেখি থৈছোঁ দুটা উদাহৰণ দিলে আপোনাৰ যথেষ্ট হ'ব কিৰিপ চলিহা যদি মংগলদৈ সমষ্টিৰ পৰা আপুনি জিকাব নোৱাৰে তেনেহ'লে আপুনি ৰাজনীতি বাদ দিম বুলি কৈছিল কিন্তু কিৰিপ চলিহা হাৰিল ৰমেন ডেকা জিকিল আৰু আজিও আপুনি ৰাজনীতিয়ে কৰি আছে মন্ত্ৰী হৈ আছে কিয় আপুনিতো ৰাজহুৱাকৈ কৈছিল কিয় বাদ নিদিলে ৰাজনীতি যেতিয়া কংগ্ৰেছৰ পৰা বিজেপিলৈ আপুনি ঢপলিওৱাৰ এটা কুচকাৱাজ কৰিছিল সাংবাদিকে যেতিয়া আপোনাক সুধিছিল তেতিয়াতো আপুনি কৈছিল যে সাংবাদিকেহে মোক বিজেপি কাইলৈ এ ইউ ডি এফ পৰী এ জি পি এইবিলাক কৰি আছে কিন্তু তাৰপিছত আপুনি বিজেপিলৈতো আহিল সংবাদ মাধ্যমে কোৱাৰ দৰেই আপোনাৰ মুখৰ কথাৰ কি ভেলু আছে আজি আপুনি এনেকৈ কৈছে নৰেন্দ্ৰ মোদীক জোতা আৰু চেণ্ডেলেৰে ঠেলা ওলা ৰিক্সা ওলাই চৰিয়াব বুলি কৈছিল আজি সেই নৰেন্দ্ৰ মোদীৰ ভৰি নুচুলে আপোনাৰ জীৱন বৃথা তৰুণ গগৈয়ে আপোনাক গাখীৰ খুৱাই ডাঙৰ কৰিছিল আৰু সেই তৰুণ গগৈক কোনে তেখেতৰ ব্ৰহ্ম তালোত বিগত পোন্ধৰ বছৰত সেই ব্ৰহ্ম খোটটো মাৰিছিল ইমান অকৃতজ্ঞ আৰু ইমান বিশ্বাসঘাতক ৰাজনীতিক আজিৰ দিনত অসমৰ মানুহে আপোনাক বাদ দিয়াৰ দেখিছে নেকি তাৰপাছত আপুনি আকৌ আনক গাখীৰ খুওৱা উদাহৰণ দিয়ে এবাৰ নিজৰ গালকো চিকুটি চাওক তাৰপাছত কিছুমান কথা ক'বলৈ চেষ্টা কৰক এইবাৰ চাওক দ্বিতীয় কথাটো আপুনি নিজেই এটা সময়ত অসম চুক্তিৰ ৰূপায়ণ বিভাগৰ মন্ত্ৰী আছিল এবছৰ দুবছৰ নহয় আপুনি ন বছৰ ধৰি অসম চুক্তিৰ ৰূপায়ণ মন্ত্ৰী আছিল আপুনি ক'ত গৈছিল তেতিয়া আজি এই মুহূৰ্তত আপোনাৰ গোৱালপাৰা ধুবুৰীত আপুনি বাংলাদেশী বাংলাদেশীয়ে দেখিলে সকলোতে ঊনৈছশ একান্নব্বৈ বিৰান্নবৈ চনতে আপুনি কংগ্ৰেছত যোগদান কৰিছিল আৰু সুদীৰ্ঘ পঁচিছ বছৰ ধৰি আপুনি কংগ্ৰেছত আছিল আৰু কংগ্ৰেছত থাকি পঁচিছ বছৰ থাকি আপুনি ধুবুৰী আৰু বৰপেটা বঙাইগাঁৱত কোনখিনি লেকচাৰ দিছিল ডিঙিৰ শিৰ ফুলাই ফুলাই আৰু এতিয়া মাত্ৰ এই দুবছৰ তিনি বছৰ হৈছে বিজেপিলৈ ঢপলিয়াই অহা ভয়ত পলাই পতংগ দি পৰিস্থিতিৰ তাগিদাত পৰি পঁচিছ বছৰে আপোনাৰ মন আৰু মগজুৰে সেই বাংলাদেশীক উলিয়াব নোৱাৰিলে আপুনি নেদেখিলে আৰু দেখিছে বিজেপি লৈ অহা এই আঢ়ৈ বছৰৰ ভিতৰতে কিমান সুবিধাবাদী হ'লে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা ক'ব পাৰে মুখেদি ওলাব পাৰে এবাৰ নিজক সোধক পঁচিছ বছৰ ধৰি কংগ্ৰেছত আছে তাৰপাছত এতিয়া আপুনি সেই প্ৰশ্ন আমাক কৰে ক'ত গৈছিল আপুনি পঁচিছ বছৰত আগতে বৰপেটাত ধুবুৰীত গোৱালপাৰাত এই একেই টেটু একেই মুখ একেই জিভা একেই দাঁতে আপুনি কোনবিলাক কথা কৈছিল এবাৰ নিজক সোধক আৰু আজি তাৰ পিছত অধিক বিজেপি হ'বলৈ গৈ অধিক আৰ এছ এছ হ'বলৈ গৈ আৰু নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ ভিত্ত হ'বলৈ গৈ এইবিলাক বলিয়ালি কথা চুক্তিত আপুনি মোক প্ৰশ্ন কৰে যে আমি ক'ত কি কৰিছিলোঁ আপোনাৰ যদি মগজুৰ ভাৰাসাম্য হেৰুৱাইছে তেতিয়া বেলেগ কথা মগজু বিকৃতি ঘটিছে যদি তেতিয়া বেলেগ কথা যদি সুস্থ সবল হৈ আছে আপোনাক আকৌ মনত পেলাই দিছোঁ আমি সেই সময়ত মৌন হৈ চেলুটেপ লগাই থকা নাছিলোঁ আমি সক্ৰিয় আৰু সপ্ৰতীপ ভূমিকা গ্ৰহণ কৰিছিলোঁ সংবাদ মাধ্যমৰ যিমানখিনি শক্তি সিমানখিনি আমি কৰিছিলোঁ তাতকৈ আমি একো কৰিব নোৱাৰোঁ বাকী দায়িত্ব আপোনালোকৰ নিজৰ দায়িত্ব পালন কৰিব নোৱাৰি আনৰ গালৈ আঙুলি তোৱাটো কেৱল অন্যায় নহয় মহাপ অকণমান সময়ৰ কাৰণে বাণিজ্যিক বিৰতি ল'ম আপুনি কংগ্ৰেছত মন্ত্ৰী হৈ আছিলে কি কৰিছিল আপুনি তেতিয়া আপোনাৰ ভূমিকা কি আছিল আপুনি মন্ত্ৰী হৈ থাকোঁতে আপুনি তৰুণ গগৈতকৈ আপুনি চুপাৰ চি এম হৈ থাকোঁতে আপুনি এই সত্ৰবিলাক দেখা নাছিল নে আপুনি মোহৰ চশমা পিন্ধি তেতিয়া ঘূৰি ফুৰিছিল নেদেখিছিল এই সত্ৰবিলাক ক'ত গৈছিল তেতিয়া আপোনাৰ এই হিন্দু প্ৰেমটো এতিয়া আপুনি আমাক প্ৰশ্ন কৰে হয় মই স্বীকাৰ কৰোঁ কোনোবা সত্ৰৰ মাটি কোনোবা সত্ৰৰ ভূমি কোনোবাই হয়তো দখল কৰিছে সেই দখল কৰা মানুহবিলাকক উচ্ছেদ কৰাৰ দায়িত্ব মোৰ নে আপোনাৰ কাৰ দায়িত্ব আমি যিমানবিলাক দখল হৈছে প্ৰিয়দৰ্শক আপোনালোকে নিশ্চয় যিসকলে টেলিভিশ্যন চাই আমাৰ প্ৰতিদিন টাইম চাই আপোনালোকে গম পায় যে সত্ৰৰ ভূমি বেদখল হ'লেই আমি বাতৰি কৰোঁ য'ত যিমান খবৰ পাওঁ আমি সবিস্তাৰে কৰোঁ লাইভ টেলিকাষ্ট কৰোঁ তাৰপিছত আমি কি কৰিম কাৰোবাক গৈ বেতেৰে কোবাই কোবাই তাৰ পৰা আঁতৰাম সেই দায়িত্ব কি সংবাদ মাধ্যমৰ মোৰ সম্পাদকৰ কিমান কিমান সস্তীয়া কিমান কিমান মিথ্যাচাৰৰ আশ্ৰয় ল'লে মানুহে এনেকুৱা কথা ক'ব পাৰে মানুহক বিপথে পৰিচালিত কৰিবলৈ কেনেধৰণৰ নিকৃষ্ট পন্থা ল'ব পাৰে মই বিনয়ৰে কওঁ আপুনি কোৱা কথাখিনি সঁচা বহুত সত্ৰত হয়তো বেদখল হৈছে কিন্তু মইনবৰী সত্ৰৰ পৰা ধৰি একাংশ সত্ৰক যিধৰণে আপুনি আজিৰ প্ৰেক্ষাপটত আপুনি উজ্বলাই তুলিব বিচাৰিছে এইটোতো সঁচা বহুত নদীৰ খহনীয়া জাহ যোৱাৰ কাৰণেই সেই সত্ৰ স্থানান্তৰিত হ'বলগীয়া হৈছে সেইটোতো আপুনি মিছা বুলি ক'ব নোৱাৰে আৰু আজি আপুনি হঠাৎ এই মুছলমান বিৰোধী যিটো স্থিতি লৈছে কি মুছলমান মানেই সকলো বাংলাদেশী নেকি মই আপোনাক প্ৰশ্ন কৰিছোঁ এই প্ৰশ্নৰ উত্তৰ দিয়ক আপুনি মোক মুছলমান মানেই বাংলাদেশী নেকি আপুনি যি ডেৰ কোটি বাংলাদেশৰ মুছলমানে ৰাজ্যখন ভৰি পৰাৰ কথা কৈছে এইখন ৰাজ্যত থকা পঞ্চল্লিছ লাখ খিলঞ্জীয়া মুছলমানো কি আপোনাৰ কাৰণে বাংলাদেশী হৈ গ'ল নেকি আপুনি উত্তৰ দিয়ক বিগত পঞ্চায়ত নিৰ্বাচনত চৰ অঞ্চলত কিয় ম্যাক আপোনালোকে প্ৰাৰ্থিত্ব দিছিল আপুনি উত্তৰ দিয়ক কিয় ম্যাক প্ৰাৰ্থিত্ব দিছিল চৰ অঞ্চলত সংখ্যালঘু মৰ্চাৰ সভাপতিগৰাকী অধ্যক্ষগৰাকীক কিয় আপোনালোকৰ বংগমূলীয় আপুনি উত্তৰ দিয়ক এই যে আপুনি এতিয়া বংগমূলীয় বাংলাদেশীৰ ভূতক লৈ আপুনি ইমান আতংকিত তেনেহ'লে আপোনাৰ কি যুক্তিত আপুনি সংখ্যালঘু মৰ্চাৰ সভাপতিগৰাকীক বংগমূলীয় নেতাক বহুৱাই থৈছে দিয়ক উত্তৰ দিয়ক আপুনি আৰু মনত ৰাখিব আপোনাৰ এইখন মুখেৰেই মুছলমান সন্দৰ্ভত কি কথা ওলাই থৈছিল অসমৰ মানুহে পাহৰা নাই আপুনি হয়তো পাহৰিছে আৰু আপুনি পাহৰিছে কাৰণে আপোনাক এই মুহূৰ্তত মই এবাৰ দেখুৱাই দিব বিচাৰো আপোনাৰ এই দুই উঠ এই জিভা এই মুখেদি আপোনাৰ কি অমৃত বাণী ওলাইছিল এটা সময়ত শুনক এবাৰ আপুনি নিজেই চলে গুজৰাটৰ পানীৰ পাইপেদি মুছলমানৰ তেজ চলে সেইটো বেলেগ কথা সেইটো যদি আপুনি কয় মই আপোনাক মানি ল'ব পাৰো এয়া আছিল আপোনাৰ মুখেৰে ওলোৱা অমৃত বাণী আৰু এই বাণী শুনি আজি যাৰ ভৰিত ধৰি আপুনি শৰণাপন্ন হৈছে যাৰ আশীৰ্বাদ নহ'লে আপোনাৰ জীৱন নচলে এক মিনিটলৈও হয়তো আপুনি বিজেপিত নীতি কিব তেনেতাৰ বক্তব্য আপোনাক এই মুহূৰ্তত মই দেখুৱাই দিওঁ চাওক এবাৰ গুজৰাট পানী লৈ যি পাইপ লাগি পানী বলকি খে আজি আমি কার দল আছো বিধানসভার সাতত্রিশ আসন গল আর যদি এই আইন নাহে আর ছ আসন যাব কোনো মানুহ অহার কথা নাই সন্মানৰ মানুষ অসমৰ যুজম তোমালোকে যেনে তেনে হাত পড়লা যে তোমালোকে গাছের খুব আফ্রিকার বহুত বনায় পেলালা

য'ত সেই বাংলাদেশীসকলৰ তেনে আহ্বানক আমি সমৰ্থন জনাইছিলোঁ আপুনি নিজ মুখেৰে কৈছে যে আজি যদি আপোনাৰ চিকিউৰিটি নাথাকে আপোনাক হয়তো মানুহে পিটিব কিয় আপুনিতো জননেতা এই অৱস্থা আপোনাৰ কিয় অসমখনৰ কাৰণে ইমান দিন ৰাত একাকাৰ কৰি কষ্ট কৰা মানুহ কিয় আপোনাক তেনেহ'লে ক'লা পতাকা দেখুৱাব লগা হৈছে কিয় আপোনাৰ মুখেৰে ওলাবলগীয়া হৈছে যে আজি যদি মোৰ চিকিউৰিটি নাথাকে মোক ক'ৰবাত পিটিব আমাৰ বিজেপিৰ কৰ্মীসকল এসপ্তাহ দহ দিন ধৰি ঘৰৰ ভিতৰৰ পৰা ওলাবই পৰা নাই এয়া আপোনাৰ মুখৰ বাণী মই কোৱা নাই কিয় আপুনি ৰাজ্যখনৰ কাৰণে ইমান কৰিছে নিৰাপত্তা নহ'লে আপুনি এতিয়া এইখন অসমত থাকিবই নোৱাৰে নিজক সোধক আপুনি কি কৈছে যি উদাত্ত কণ্ঠেৰে আপুনি আক্ৰমণ কৰিছে মই আপোনাক নাই কোৱা মই খুব ভদ্ৰ ভাষাৰে এই কথাখিনি আপোনাক কৈছোঁ এতিয়া এবাৰ নিজক সোধক প্ৰিয়দৰ্শক তাৰ পিছৰ অংশটো মই আপোনাক দেখুৱাওঁ তেওঁ কি কৈছে আমাক লৈ যদি ইমানে আবৃত্তি কৰে গান চখ আছে জুবিন গাৰ্গৰ পৰা বাবা তুমি যিমান আবৃত্তি কৰা তাতকৈ বহুত ভাল আবৃত্তি কৰা বিজেপি দিয়া বহুত হাজাৰ হাজাৰ কাৰ্যকৰ্তা আছে শৰ্মা ডাঙৰীয়া আমি কোটোক কোৱা নাই আপুনি যিধৰণে আপুনিয়েই শ্ৰেষ্ঠ বুলি ভাবে আমি ক'তো কোৱা নাই যে আমিয়েই শ্ৰেষ্ঠ মোতকৈ কোটি গুটি গুণে থাকিব পাৰে কাৰোবাৰ প্ৰতিভা হয়তো বিজেপিত আপুনি কোৱাৰ দৰে আছে মই ক'ত ক'লো নাই বুলি মই ক'লোঁ ক'ত যে মোতকৈ আপোনালোকৰ বিজেপি দলত শ্ৰেষ্ঠ আবৃত্তিকাৰ নাই ক'ত ক'লোঁ মই আমি তেনেই সামান্য মই একো আবৃত্তিয়ে নকওঁ কবিতা এটা পালে মই পঢ়োঁ আৰু আপুনি কৈছে আপোনালোকৰ তাত অজস্ৰ আছে আছে মইতো না নাই বুলি কোৱা নাই কি যুক্তিত আপুনি এই কথাটো কৈছে হাত চাপৰিৰ আশাত মিছা কথা কৈ কৈ গোটেই জীৱনটো ধন্য কৰিলে কাৰণে শেষত আমি এটা কবিতা অন্তৰৰ পৰা আবৃত্তি কৰিছোঁ তাতো আপোনাৰ আপত্তি নে আপোনাৰ নিচিনা মহা শক্তিশালী এই সকলো ফালৰ পৰা ধনবান বাহুবলী এই মানুহজনক এটা আবৃত্তিয়ে ক'ৰবাত ভয় খুৱাইছে কাৰণ জ্যোতিপ্ৰসাদে কৈছিল ঠিকেই বহুত বছৰৰ আগতে সাৱধান সাৱধান সুবিধাবাদীৰ দল তোৰ মিছা হ'ব কৌশল মই গাইছিলোঁহে লিখিছিল জ্যোতিপ্ৰসাদে লাগি গ'ল আপোনাৰ গাত ডক্টৰ শৰ্মা জ্যোতিপ্ৰসাদ আৰু বিষ্ণু ৰভা অসমীয়া সমাজ জীৱনৰ নমস্য দেৱসদৃশ ব্যক্তি তেখেতৰ কলমেৰে ওলোৱা কবিতাহে মই গাইছিলোঁ মই লিখা নাছিলো সেইটোও আপুনি মন কৰিব কথাখিনি কি আছিল কাক লৈ কৈছিল কিয় কৈছিল হয়তো আপোনাৰ সেই কথাখিনিয়ে গাত লগাৰ কাৰণে আজি আপুনি আবৃত্তিক লৈ ইমান সৰব হৈছে প্ৰিয়দৰ্শক মই শেষৰতো

ডক্টৰ শৰ্মা ডাঙৰীয়া আপুনি ভুল কৰিলে তাতেই আপুনি এই প্ৰত্যাহ্বানটো জনাব লাগিছিল কংগ্ৰেছক এই প্ৰত্যাহ্বান জনাব লাগিছিল অসম গণ পৰিষদক আপুনি জনালে এজন আবৃত্তিকাৰক আপোনাৰ নিচিনা ইমান ডক্তৰেট ডিগ্ৰী থকা ৰাজনীতিবিদৰ এইখিনিও সামান্য জ্ঞান নাইনে যে মই আপোনাক কেনেকৈ নিৰ্বাচনত পৰাস্ত কৰিম মইতো কোনো দল নহয় মইতো কোনো প্ৰাৰ্থী নহয় যে মই সমুখ সমূৰত আপোনাৰ লগত নিৰ্বাচনত নামিম আপোনাৰ নিচিনা ইমান গুণী জ্ঞানী এজন ব্যক্তিৰ মুখত এনে কথা শোভা পাই জানো আপুনি মনত ৰাখিব মই এজন মাত্ৰ নিমিত্ৰ সামান্য ধূলিকণা নিতুমণি শইকীয়া এটা ৰাজনৈতিক দল নহয় কোনো ৰাজনৈতিক দলৰ নেতা নহয় অসমৰ হাজাৰজন লাখজন সাধাৰণ জনতাৰ দৰে ময়ো এজন গতিকে আপুনি ভুল কৰিছে যে নৰেন্দ্ৰ মোদীক কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি বা আগন্তুক নিৰ্বাচনত কেনেকৈ আপোনালোকৰ জয়ৰ গতিধাৰা ৰোধ কৰিব পাৰি সেই প্ৰত্যাহ্বান জনাইছে দুখিত যদি মই আপোনাৰ দৰে সক্ৰিয় ৰাজনীতিত থাকিলোহেঁতেন মই মুকলিকৈ কৈছোঁ আপোনাৰ সেই প্ৰত্যাহ্বান মই গ্ৰহণ কৰিলোহেঁতেন কিন্তু মই সক্ৰিয় ৰাজনীতিত নাই মই এটা টেলিভিশ্যন চেনেলৰ সামান্য এজন সংবাদকৰ্মী গতিকে মই মোৰ ভূমিকা পালন কৰিছোঁ কিন্তু আপোনাক মই মনত পেলাই দিওঁ নিমখ ঘাৰাম মানুহবিলাকে কিছুমান কথা মনত পেলোৱা দৰকাৰ খাই পাত ফলা মানুহবিলাকে কিছুমান কথা মনত পেলোৱা দৰকাৰ বিগত নিৰ্বাচনত এই বিজেপি দলৰ হৈ বিজেপি চৰকাৰক লৈ যিসকলে আশাবাদী এটা মন লৈ পেলাই কিছু কাম কাজ কৰিছিল সেই দুৰ্ভগীয়াসকলৰ ভিতৰত আমিও অন্যতম আছিলোঁ য'ত বিয়াল্লিছজন বুদ্ধিজীৱী বুদ্ধিজীৱী সমাজ নাগৰিক ডক্টৰ হীৰেণ গোহাঁই ছাৰকে ধৰি একাংশ ব্যক্তিৰ লগত আমি এককভাৱে যুদ্ধ কৰিছিলোঁ এটাই স্বাৰ্থ যে কংগ্ৰেছৰ ভ্ৰষ্টাচাৰ কংগ্ৰেছৰ দুৰ্নীতিক কংগ্ৰেছৰ সেই জঘন্য শাসন ব্যৱস্থাৰ যদি অৱসান গতি ৰাজ্যখনলৈ কোনোবাই সুশাসন সঁচাকৈ আনে তেনেহ'লে সেয়া ৰাজ্যখনৰ মংগলৰ কাৰণে আমি কিছু কৰাটো দৰকাৰ আৰু সেই ভাবিয়েই আমি সেই সময়ত ডক্টৰ হীৰেণ গোহাঁই ছাৰকে ধৰি একাংশ মানুহৰ স্থিতিৰ মুকলি বিৰোধিতা কৰিছিলোঁ এই ষ্টুডিঅ'ৰ মজিয়াত গতিকে আজিও আমি যিখিনি কৰি আছো অকল জাতিৰ স্বাৰ্থত ৰাজ্যৰ স্বাৰ্থত মনত ৰাখিব আপুনি কোৱাৰ দৰে নিৰ্বাচনত জয়ী মানি সৰ্বশেষ কথা নহয় কিমান দিনলৈ জিকিব কুত কৌশল কৰি মানুহক মিছা কথাৰে আভুৱা ভাৰি কিমান দিনলৈ জিকিব অনন্তকাললৈ আপুনি মিছা কথাৰে ৰাজনৈতিক বৈতৰণি পাৰ হ'ব পাৰিব নেকি নোৱাৰে মনত ৰাখিব আমিও সংবাদ মাধ্যমত থাকিম আপুনিও ৰাজনীতি কৰি থাকিব সময়ে আচল বিচাৰ কৰিব কাৰ কথা সঁচা কোন মিছা এটা সময়ত অখিল গগৈও আমাৰ লগত যুদ্ধ কৰিছিল কংগ্ৰেছেও আমাক বিজেপিৰ এজেণ্ট সজাইছিল আৰু আজি একেই বিজেপিয়ে আকৌ কংগ্ৰেছক বা কাৰোবাৰ হৈ কাম কৰাৰ অভিযোগ আপোনালোকে আমাক দিছে সময়ে ক'ব কাৰ হৈ কোনে কাম কৰিছে আৰু কাৰ হৈ কোনে মাত মাতিছে প্ৰিয়দৰ্শক হিমন্ত বিশ্ব শৰ্মাই যিহেতু আজি ৰাজহুৱাকৈ প্ৰত্যেকটো কথাৰ উত্তৰ বিচাৰিছিল ৰাজহুৱাকৈ ডিঙি ফুলাই ফুলাই শিৰ ফুলাই ফুলাই যিহেতু আমাক প্ৰত্যাহ্বান জনাইছিল মোৰ সেই সৎ সাহস আছে সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ সেইকাৰণেই তেখেতৰ প্ৰত্যেকটো কথাৰ উত্তৰ মই আজিয়েই দিছোঁ তেওঁ আজিৰ দিনটোত দিছিল মই আজিয়েই দিছোঁ আপোনালোকে বিচাৰ কৰক মই কোৱা কথাখিনি সঁচা নে মিছা শেষত মই এটা কথাই ক'ম হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল ৰঞ্জিত দাস আপোনালোক তিনিওজনলৈ মোৰ প্ৰশ্ন যিটো স্থিতি মই আজিৰ দিনত লৈ আছোঁ বেলেগ কাৰণ একো নাই সহজ ভাষাত মই আপোনালোকক কওঁ যে নিৰ্বাচনৰ পূৰ্বে নৰেন্দ্ৰ মোদী আহি কৈছিল যে তালি টোপোলা বান্ধি বিদেশী ইয়াৰ পৰা যাব লাগিব সাজু হওক কিন্তু সেই নৰেন্দ্ৰ মোদী চৰকাৰৰ শেষৰ সময়খিনিত এতিয়া বিজেপিক বৰপীৰা বিদেশীক বৰপীড়া পাৰি দিয়াৰ এটা প্ৰক্ৰিয়া চলিছে মোৰ দৃষ্টিত ভুল বিদেশী বিদেশীয়ে না তেওঁ মুছলমান না তেওঁ হিন্দু মোৰ দৃষ্টিত বিদেশী বিদেশী গতিকে মই তাৰ বিৰোধিতা কৰিছোঁ কাৰণ আপোনালোকে বিদেশী খেদাৰ কথা কৈছিল আৰু এতিয়া বিদেশীক বৰ পীড়া পাৰি দিয়াৰ কথা কৈছিল শ্ৰেণী বিভাজনৰে হিন্দু আৰু মুছলমান ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বা আজি ৰাজ্যিক প্ৰেক্ষাপটত ডক্টৰ শৰ্মা ডাঙৰীয়া আপুনি যিধৰণে হিন্দু আৰু মুছলমানৰ মাজত বিভাজন কৰিছে আপুনি মনত ৰাখিব আপুনি উন্নয়নৰ কথা কোৱা মানুহ অসমখনক লৈ আপুনি স্বপ্ন দেখা মানুহ গতিকে আপোনাৰ মুখত অন্ততঃ এই হিন্দু আৰু মুছলমানক লৈ যিটো আপুনি শ্ৰেণী বিভাজন কৰিছে এই কথাখিনিৰ শোভা নাপায় কাৰণ আপুনি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হ'ব বিচৰা মানুহ ৰাজ্যখনৰ আপুনি প্ৰগতিৰ পথত আগুৱাই নিয়া অন্যতম সেনাপতি হোৱা মানুহ গতিকে আপুনি যিটো পৰিৱেশলৈ নিব বিচাৰিছে আপোনাৰ কাৰণে আজি আদৰ্শ হৈছে পাকিস্তান আদৰ্শ হৈছে ইৰাক আদৰ্শ হৈছে ইৰাণ ই আদৰ্শ হৈছে চিৰিয়া আদৰ্শ হৈ পৰিছে জিন্না কিন্তু আমাৰ কাৰণে ধৰ্মীয় উন্মাদনেৰে যিবিলাক দেশ আজি পৰিচালিত হৈছে ইৰাক ইৰাণ চিৰিয়াৰ পৰা পাকিস্তানলৈকে সকলোতে উন্নয়নৰ দিশতকৈ মানুহক বলীয়া কৰিছে ধৰ্মই আৰু সেইবিলাকৰ কাৰণেই কি আফগানিস্তান কি পাকিস্তান সকলো আজি বিধ্বস্ত আৰু আমি পাকিস্তান আফগানিস্তান হোৱাটো নিবিচাৰোঁ ভাৰতখন আমি বিচাৰোঁ ভাৰতে অগ্ৰসৰ হওক আমেৰিকাৰ দৰে অগ্ৰসৰ হওক চীনৰ দৰে অগ্ৰসৰ হওক জাৰ্মানীৰ দৰে অগ্ৰসৰ হওক ফ্ৰান্সৰ দৰে য'ত ধৰ্মীয় উন্মাদনাই মানুহক কেতিয়াও বলীয়া কৰা নাই কিন্তু দুৰ্ভাগ্যজনকভাৱে আপোনালোকে মানুহক ধৰ্মীয় উন্মাদনাৰে বলীয়া কৰিব বিচাৰিছে আৰু আপোনালোকৰ যেন লক্ষ্য এতিয়া আফগানিস্তান পাকিস্তান চিৰিয়া ইৰাক ইৰাণ আমি সেই পথৰ পথিক নহয় শেষত